আপোনালোকে সকলোৱে সৰিয়হ খেতি কৰিছে। সৰিয়হ খেতিত আপোনালোকে ট্ৰেচেল প্ৰয়োগ কৰিব। ভিটামিন। ট্ৰেচেল আমি কিয় প্ৰয়োগ কৰোঁ? এইটো যে আপোনালোকে মোৰ হাতত দেখিবলৈ পাইছে, এইটো সবতকৈ ভাল ট্ৰেচেল। টাটাৰ প্ৰডাক্ট হয়, যাক আমি টাটা ট্ৰেচেল বুলি কওঁ। এই ট্ৰেচেল আমি সৰিয়হ খেতিত এইকাৰণে প্ৰয়োগ কৰোঁ যে সৰিয়হ পুলিবিলাক সোনকালে ডাঙৰ হোৱাৰ বাবে। ঠাণ্ডাৰ দিন পৰিছে, সৰিয়হ পুলিবিলাক জোপোৰা পৰি আছে। তো আপোনালোকেতো তাত ভিটামিন প্ৰয়োগ কৰিবই লাগিব। তো আপোনালোকে কি কৰিব, বীজৰ দোকানত দৌৰি যাব আৰু ট্ৰেচেল ক্ৰয় কৰিব। দোকানীয়ে যি দিয়ে তাকে আনি কিনে স্প্ৰে কৰিব। কেইদিনমান পিছত দেখিবলৈ পাব যেনে সৰিয়হ তেনেকুৱা হৈ আছে, তাৰ বাঢ়ন শক্তি একোৱে নাই। ভাল ট্ৰেচেল আপোনালোকে প্ৰয়োগ কৰক, যিটো ট্ৰেচেল প্ৰয়োগৰ ফলত আপোনালোকৰ সৰিয়হৰ পুলিবিলাক সোনকালে ডাঙৰ হ'ব পাৰে। তাৰ বাঢ়ন শক্তি সোনকালে আপোনালোকে দেখিবলৈ পাব। সেয়েহে টাটা ট্ৰেচেল মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, আৰু এই টাটা ট্ৰেচেল প্ৰয়োগৰ নিয়ম, ইয়াৰ লাভালাভসমূহ, কেনেকৈ প্ৰয়োগ কৰিব লাগে, কোনটো সময়ত প্ৰয়োগ কৰিলে আমি ভাল ৰিজাল্ট পাম, তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। খাদ্য বন্ধুসকল, এইটো হৈছে ৰিলিজ ইণ্ডিয়াৰ প্ৰডাক্ট টাটা ট্ৰেচেল মাইক্ৰ'নিউট্ৰিয়েণ্ট ফাৰ্টিলাইজাৰ। মই এইকাৰণে কওঁ আপোনালোকক যে আপোনালোকে সদায় অলপ নিজেই যাতে নাম লৈ বীজৰ দোকানৰ পৰা যিকোনো সাৰ, বীজ, ভিটামিন, কীটনাশক দাৱাই ক্ৰয় কৰি আনিব পাৰে। আপোনালোকে বীজৰ দোকানত গৈ কিনে ক'লক যে মোক এটা ট্ৰেচেল ভিটামিন লাগে সৰিয়হ খেতিত স্প্ৰে কৰাৰ বাবে। বীজৰ দোকানতো বহুতো ধৰণৰ ট্ৰেচেল পোৱা যায়, আপোনাক দি দিব। বহুতো কষ্ট কৰি আপুনি স্প্ৰে কৰিল, তো ৰিজাল্ট শূন্য। আপুনি যদিহে যাই কিনে কয় যে মোক টাটা ট্ৰেচেল লাগিব, মই সৰিয়হ খেতিত স্প্ৰে কৰিম। এই টাটা ট্ৰেচেল উচ্চ মানদণ্ডৰ ট্ৰেচেল হয়, ইয়াৰ গুণাগুণ উচ্চ হয়। আপোনালোকে ইয়াক যেতিয়া প্ৰয়োগ কৰিব, তাৰ কেইদিনমান পিছত আপোনালোকে দেখিবলৈ পাব আপোনালোকৰ উদ্ভিদ বা সৰিয়হ খেতি বা অন্যান্য খেতিৰ, যি খেতিতে আপোনালোকে স্প্ৰে কৰে, সেই খেতিৰ এটা গ্ৰথ দেখিবলৈ পাব। জোপোৰা পৰি থকা উদ্ভিদজোপাৰ বাঢ়ন শক্তি আপোনালোকে দেখিবলৈ পাব। গাৰ ৰং সাল সলনি হোৱা আপোনালোকে দেখিবলৈ পাব। আৰু এই ট্ৰেচেল প্ৰয়োগৰ ফলত আপোনাৰ উদ্ভিদজোপা শক্তিশালী হ'ব, আৰু শক্তিশালী হোৱাৰ লগে লগে আপোনালোকৰ উদ্ভিদজোপাৰ পৰা আপোনালোকে উৎপাদন বেছিকৈ লাভ কৰিব। ফল আহিব, ফুল আহিব। কাৰণ এজোপা উদ্ভিদ যেতিয়া তাৰ খাদ্য সি গ্ৰহণ কৰিব নোৱাৰিব বা সঠিক ভিটামিন সি যদি নাপাব, তেতিয়াহ'লে সি কেতিয়াও গ্ৰথ ল'ব নোৱাৰিব। আমাৰ মানুহৰো তেনেকুৱা। যদি আমাৰ শৰীৰত কোনোবা ভিটামিনৰ অভাৱ থাকে, তেতিয়াহ'লে আমাৰ বিভিন্ন ধৰণৰ সমস্যাই দেখা দিব পাৰে। তাৰপিছত আমি ডক্তৰক দেখাওঁ, ডক্তৰে চিকিৎসা কৰি কিনে গম পায় যে অমুকটো ভিটামিনৰ আপোনাৰ শৰীৰত কম আছে, দাৱাই দিয়ে। সেইবিলাক হোৱাৰ পিছতে আমাৰ যিটো অসুবিধা হৈ আছিল ভিটামিনটোৰ অভাৱৰ ফলত, সেই অসুবিধাটো দূৰ হয়। উদ্ভিদৰো তেনেকুৱা। যিকোনো এটা খাদ্যৰ অভাৱৰ ফলত বা এটা ভাল মেডিচিনৰ অভাৱৰ ফলত, ভাল ভিটামিনৰ অভাৱৰ ফলত আপোনাৰ উদ্ভিদজোপাৰ পৰা আপুনি উচ্চ বা অধিক উৎপাদন লাভ কৰিব নোৱাৰিব পাৰে। এতিয়া কথাটো হ'ল ট্ৰেচেল। এই ট্ৰেচেল আমি সকলো ধৰণৰ খেতিত, অকল সৰিয়হ বুলিয়ে কথা নাই, সকলো ধৰণৰ শাক পাচলি, এতিয়াৰ দিনত আপোনালোকে যি খেতি কৰিছে সকলো খেতিতে আপোনালোকে স্প্ৰে কৰিব পাৰিব। প্ৰতি লিটাৰ পানীত 4ৰ পৰা 5 গ্ৰামকৈ মিহলাই আপোনালোকে ধুনীয়াকৈ এফালৰ পৰা স্প্ৰে কৰিব, আৰু ৰ'দ থকা অৱস্থাত স্প্ৰে কৰিব। সন্ধিয়াৰ সময়ত আপোনালোকে স্প্ৰে নকৰিব, কাৰণ সন্ধিয়াৰ সময়ত কুঁৱলী পৰে। স্প্ৰে কৰাৰ পিছত যেতিয়া মেডিচিনটো ধোৱা যাব, তেতিয়াহ'লে আপোনালোকে ভাল ৰিজাল্ট লাভ নকৰিব পাৰে। ৰাতিপুৱা আপোনালোকে 10টাৰ পিছত বা 12টাৰ আগত এনেকুৱা সময়ত স্প্ৰে কৰিব। সৰিয়হ খেতিৰ বাবে বেষ্ট এইটো ট্ৰেচেল। আলু খেতি হওক, বিলাহী খেতি হওক। তো আপুনি যদিহে বহুতো কষ্ট কৰি সৰিয়হ খেতি কৰিছে, তো মই মোৰ ফালৰ পৰা আপোনালোকক এই টাটা ট্ৰেচেলটো প্ৰয়োগ কৰিবলৈ ক'ম। এই টাটা ট্ৰেচেল আপোনালোকে পেকেটটো দেখিবলৈ পাইছে নহয়, বীজৰ দোকানতে লাভ কৰিব। কেৱল আপোনালোকে যাই ক'ব লাগিব মোক টাটা ট্ৰেচেল দিয়ক। আপোনালোকে যদিহে এইটো 100 লিটাৰ পানীত দিব পাৰিব, গোটেই পেকেটটো 100 লিটাৰ পানীৰ কেপাচিটি হয়,
যদি আপোনালোকে 5 বিঘা 10 বিঘা বা বহুতো বেছি সৰিয়হ খেতি কৰিছে তেতিয়াহ'লে আপোনালোকে বেছিকৈ ক্ৰয় কৰিব 10 পেকেট 12 পেকেট আপোনালোকৰ অনুযায়ী যিমান খেতি কৰিছে সেই খেতিৰ অনুযায়ী আপোনালোকে ট্ৰেচেল ক্ৰয় কৰিব মনত ৰাখিব সদায় টাটা ট্ৰেচেল আপোনালোকে সৰিয়হ খেতিত প্ৰয়োগ কৰিব বেষ্ট ৰিজাল্ট আপোনালোকে লাভ কৰিব আৰু যদি লাভ নকৰে আপোনালোকে মোক কমেণ্টৰ মাধ্যমেৰে জনাব পাৰিব 500 গ্ৰামৰ পেকেট হয় 100 লিটাৰ পানী প্ৰতি লিটাৰ পানীত 5 গ্ৰাম আপোনালোকে ৰ'দ থকা সময়ত স্প্ৰে কৰিব ভাল মেচিনেৰে স্প্ৰে কৰিব যিটো মেচিনৰ স্প্ৰে নজল মানে যিটো স্প্ৰে নজলেৰে আপোনাৰ মেডিচিনটো স্প্ৰে হয় সেই নজলটো সদায় ভাল চাই আপোনালোকে লগাই ল'ব মেচিনৰ লগত অহা নজলটো বাদ দিয়ক স্প্ৰে নজলটো এক্সট্ৰাকৈ পানী বহলভাৱে স্প্ৰে হোৱা নজল ভিজৰ দোকানত ক্ৰয় কৰিবলৈ পায় আপোনালোকে তেনেকুৱা এটা নজল ক্ৰয় কৰি লগাই ল'ব তাৰপিছত দাৱাই স্প্ৰে কৰিব ৰিজাল্ট আপোনালোকে কিছুদিন পিছতে লাভ কৰিব পাৰিব এতিয়া কিছুমান ক্ষেত্ৰত এনেকুৱা হয় যে আমাৰ মেডিচিনটো স্প্ৰে কৰিছোঁ যিখিনি বা যিডৰা শস্যত যিডাল শস্যত পৰিছে সেইটো খুব ধুনীয়া আৰু যিডাল শস্যত পৰা নাই সেইটো জোপোৰা পৰিয়ে থাকে কেতিয়াবা আকৌ স্প্ৰে কৰাৰ ফলতো আমাৰ এনেকুৱা ধৰণৰ লক্ষণ দিব পাৰে য'ত মেডিচিন পৰিছে ধুনীয়াকৈ বাৰণ শক্তি হৈছে আৰু য'ত মেডিচিন পৰা নাই সেইখিনি উদ্ভিদ জোপোৰা পৰি আছে বেছি দাম নহয় যদি আমি ইয়াৰ দাম চাবলৈ যাওঁ সেইটো বন্ধুসকল 192 আছে 192 টকা 500 গ্ৰামৰ দাম তো আপোনালোকে ৰেহাই মূল্যত আপোনালোকে 150 টকা বা তাতকৈ কমতো আপোনালোকে ভিজুৱেল দোকানত লাভ কৰিব পাৰিব আৰু বেছিকৈ ক্ৰয় কৰিলে আপোনালোকে কমতে লাভ কৰিব এপেকেট 2 পেকেট ক্ৰয় কৰিলে হয়তোবা আপোনালোকৰ 140 টকা 150 টকা ল'ব পাৰে তো সেইটো বন্ধুসকল আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা বা এই ভিডিঅ'টো চাই কিছু উপকৃত হ'ব পাৰিব তো ভিডিঅ'টো ভাল লাগিলে প্লিজ ভিডিঅ'টো এটা লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব তো ধন্যবাদ জয়